ग्रेजुएट पढ़ा छोवाली बिलाक कलेजते पढ़क यूनिवर्सिटीते पढ़क मैं बिहालीत गैछिलु बिहाली कलेजत छात्र छात्री सकलर लगत कथा पतार सुविधा पाइछिलु बागानर छोवाली आछिल मैं खुदिछिलु जे फीस कोने दिए बोले फीस दिब नालागे किहत खरच हय बोले घरर पुरा आहुते आमार खरच हय परठा एखन खाब लागे चाह एकाप खाब लागे अहा जोवा करुते आमार खरच हय मैं खुदिछिलु मा किमान मान खरच हब हिसाब निकास करि छोवाली केजनीये मोक कैछिल जे 700 800 टका खरच हय किन्तु मैं जानो ताकै बेसि खरच हय आजि आमि इयाते एटा सिद्धान्त लैछिलु जे पोस्ट ग्रेजुएटत पढ़ा छोवाली खेनिक आमि अहा जोवा खरच एटा आमि दिम जि सकल होस्टेलत नाथाके 1000 टका कै आमि माहत दिब खुजिछु 10 मा कलेज थाके आजि पोस्ट ग्रेजुएट पढ़ा 7723 जर गराकी छोवालीक আমি 10000 টকা কই আজি ব্যাংক একাউন্টত আমি পঠাই দিম যাতে তেওলোকে দেউতাক মাকৰ পৰা কলেজত অহা যোৱা খৰচ দিব নালাগে অহা বাৰৰ পৰা মই শিক্ষামন্ত্ৰী আহ্বান জনাম যে ডিগ্ৰী পঢ়া ছোৱালী সকলোকে 10000 টকা কই দিয়া আৰম্ভ কৰক আৰু এই পুঁজিটো আমি মাহত দিব পাৰো নেকি তাৰ বাবে এটা চিন্তা আৰম্ভ কৰিব লাগে নহলে 10000 টকাটো একেলগে পোৱাৰ পিছত বেলেগ কামতো খৰচ হৈ যাব কিন্তু মাহত যদি ব্যাংক একাউন্ট অরুণোদয় যদি আমি প্রত্যেক মাহত ব্যাংক একাউন্টত দিব পাৰো এই মোবিলিটি গ্রান্টটো যদি আমি প্রত্যেক মাহত ব্যাংক একাউন্টত দিব পাৰো আমাৰ ছোৱালী সকলৰ বহুত লাভ হ'ব লৰাবিলাকে মাঝে মাঝে মোক কয় স্যার আপুনি ছোৱালীকে দি থাকে এটা কি কৰিম মোৰ দুৰ্বলতাটো হ'ল যে মই লৰাৰ পেটৰ পৰা জন্ম লোৱা নাই ছোৱালীৰ পেটৰ পৰা জন্ম লৈছো গতিকে দেউতাৰ পেটৰ পৰা জন্ম ললেতো লৰাৰ কাৰণে কৰিলো হেতেন এটা দুৰ্ভাগ্য সৌভাগ্য যিয়ে নহওক মাৰ পেটৰ পৰা জন্ম ললো গতিকে অলপ মাৰ প্ৰতিটো ঋণ আদায় কৰিব লাগে অলপ যি ঋণ থাকে গতিকে লৰাসকলকো মই কম যে এইটো বেয়া পাব নালাগে কাৰণ লৰাজনেও মাৰ পেটৰ পৰা আমি জন্ম হৈছো গতিকে আমাৰ অসমৰ ছাত্ৰীসকলৰ প্ৰতি আমাৰ দায়িত্ব আমি পালন কৰিব লাগে অহাবাৰ এই মবিলিটি গ্ৰান্টটো ডিগ্ৰী ষ্টুডেণ্টকো দিবৰ বাবে মই শিক্ষামন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাম আৰু এইটো মাহত একাউণ্টত গৈ থাকিলে মই অত্যন্ত আনন্দিত হ'ম ইয়াৰ পিছত আমি আৰু এটা আঁচনি আৰম্ভ কৰিছিলোঁ যে কলেজৰ হোষ্টেলত যিসকল ছাত্ৰ ছাত্ৰী থাকে তেওঁলোকক আমি মেছ দিউচত সহায় কৰিম আমি হিচাপ কৰিছিলোঁ সেই সময়ত যে 12 মাহত আমি আমাক যিমানখিনি পুঁজিৰ প্ৰয়োজন সেই হোষ্টেলৰ যিমান পুঁজিৰ প্ৰয়োজন তাৰ এটা অংশ যদিও আমি ল'ৰা ছোৱালীক আগবঢ়াই দিব পাৰোঁ তেতিয়াহ'লে পিতৃ মাতৃৰ কিছু হ'লেও উপকৃত হ'ব আমি অসমৰ হোষ্টেলত থকা 16,763 গৰাকী ছাত্ৰ ছাত্ৰীক আজি আমি 11,99,00,000 টকা ইয়াৰ এই অনুষ্ঠানৰ লগে লগে আমি মুকলি কৰি দিব খুজিছোঁ প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে 7,158 টকাকৈ পাব শিক্ষামন্ত্ৰী ডাঙৰীয়াক অনুৰোধ কৰিম অহাবাৰ এই পুঁজি 10,000 টকালৈকে যাতে বৃদ্ধি কৰে অসমৰ শিক্ষামন্ত্ৰী হৈ থকা সময়ত আমি এটা সিদ্ধান্ত লৈছিলোঁ যে আমাৰ অসমত ল'ৰা ছোৱালীৰ টেক্সটবুক ফ্ৰী হ'ব লাগে ক্লাছ টেনলৈকে প্ৰথম অৱস্থাত আমাৰ চৰকাৰে ক্লাছ ছেভেনলৈকে বিনামূলীয়া পাঠ্যপুথি যোগান ধৰিছিল শিক্ষামন্ত্ৰী হৈ থকাৰ সময়ত আমি সিদ্ধান্ত লৈছিলোঁ যে কেন্দ্ৰীয় চৰকাৰে আমাক সপ্তমমান শ্ৰেণীলৈ টেক্সটবুক দিয়াত সহায় কৰে 8-9-10 টেক্সটবুক আমি নিজে দিব পাৰোঁ নেকি যোৱা দুটা বছৰৰ প্ৰচেষ্টাৰ পিছত এতিয়া 10ম শ্ৰেণীলৈ পাঠ্যপুথি আমাৰ ৰাজ্য চৰকাৰে ছাত্ৰ সমাজক বিনামূলীয়াকৈ দিয়াৰ ব্যৱস্থা কৰিছে উচ্চ উচ্চতৰ মাধ্যমিক আৰু গ্ৰেজুৱেশ্যনত কিতাপ প্ৰকাশ কৰি বিতৰণ কৰাটো সম্ভৱ নহয় ছাবজেক্টৰ গভীৰতা আৰু বহুকেইটা ছাবজেক্ট বহু ভাষাভাষীৰ সমাহাৰে ইয়াক এক প্ৰত্যাহ্বানলৈ ৰূপান্তৰ কৰে আৰু সেইবাবে আমি সিদ্ধান্ত লৈছিলোঁ যে অসমৰ প্ৰতিগৰাকী হায়াৰ ছেকেণ্ডাৰী আৰু ডিগ্ৰী পঢ়ি থকা ছাত্ৰ ছাত্ৰীক
আমি 1450 টকাকৈ আগবঢ়াম যাতে তেওঁলোকে নিজৰ কিতাপখিনি কিনি লোৱাত অকণমান হলেও আমাৰ পুঁজি ব্যয় কৰিব পাৰে পিতৃ মাতৃৰ আৰ্থিক বোজা কিছু পৰিমাণে হলেও কমাব পাৰে আজি সেই আঁচনিখনৰ অধীনত অসমৰ 3,41,663 গৰাকী ছাত্ৰ-ছাত্ৰীক আমি 1450 টকাকৈ বেংক একাউণ্টত মুকলি কৰি দিবলৈ সিদ্ধান্ত লৈছো আজিৰ এই অনুষ্ঠানৰ পিছতে ছাত্ৰ-ছাত্ৰীসকলৰ বেংক একাউণ্টত সেই টকাকেইটা ৰিফ্লেক্ট কৰিব মই আশা কৰিম এই পুঁজিখিনিৰে হয় আমি কিতাপ কিনাত সহায় কৰিম আৰু যদি আমাৰ দেউতা মা ইতিমধ্যে আমাৰ কিতাপখিনি কিনি দিছে দেউতা মাক এই টকাকেইটা আমি উভতাই দিম যে চৰকাৰে মোক দিছে গতিকে তুমি যিখিনি টকা মোৰ কাৰণে খৰচ কৰিছিলা এই টকাখিনি আজি মই উভতাই দিছোঁ মোবাইলত খৰচ কৰা সহজ হোটেলত গৈ টকাকেইটা খৰচ কৰাও সহজ কিন্তু ছাত্ৰ দিৱসৰ এই পবিত্ৰ দিনত আমি যদি নতুন কিবা এটা কৰিব পাৰোঁ যে চৰকাৰৰ টকাকেইটা পিতৃ মাতৃক উভতাই দিছোঁ কিমান আনন্দ পাব পিতৃ মাতৃয়ে সেই দিনটোৰ সেই ক্ষণটোৰ সেই পলটোৰ কল্পনা আজিৰ মুহূৰ্তত আমি কৰিব পাৰোঁ অসমৰ কলেজৰ অধ্যক্ষসকলক মই আহ্বান জনাম যে আজি আমি এই অনুষ্ঠানত পুঁজি মুকলি কৰি দিয়াৰ পিছত বহুত ছাত্ৰ-ছাত্ৰীয়ে ক'ব যে মই পোৱা পইচাটো নাপালোঁ কিয় নাপালোঁ এইকাৰণেই নাপালোঁ যে এডমিশ্যনৰ সময়ত আমি ছাত্ৰ-ছাত্ৰীৰ নাম পৰিষ্কাৰভাৱে কম্পিউটাৰত তুলিব পৰা নাই শূন্য আৰু জিৰোৰ পাৰ্থক্য আমি নাজানো কেতিয়াবা বেংকৰ একাউণ্ট শূন্য বুলি টাইপ মাৰিব লাগে আমি জিৰ' বুলি টাইপ মাৰি দিওঁ তাৰ ফলত এই টকা বেংকেদি গৈ নাযায়গৈ আজি আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰম্ভ কৰা ডিবিটিৰ আন্দোলনৰ লগত নিজক জড়িত কৰাৰ সময় আহি পৰিছে ডিবিটিৰ মূল লক্ষ্যই হ'ল নাম পৰিষ্কাৰ কৰি লিখক বেংক একাউণ্ট পৰিষ্কাৰ কৰি লিখক আজি যদি অসমত অৰুণোদয় হিতাধিকাৰীয়ে 20 লাখ হিতাধিকাৰীয়ে 10 তাৰিখে পুঁজি পাব পাৰে আমাৰ ছাত্ৰ সমাজো এনে আঁচনিৰ উপকৃত হ'ব পাৰে মই আশা কৰিম যেন 3,41,663 গৰাকী বেংক একাউণ্টতে পুঁজি সোমাওক আৰু যদি এই পুঁজি নোসোমায় মই মহাবিদ্যালয়ৰ অধ্যক্ষসমূহক আৰু অকণমান নিজকে সজাগ কৰাৰ বাবে মই আহ্বান জনাম যাতে অহাবাৰ তেওঁলোকৰ পুঁজি সোমাব পাৰে এতিয়া আমি পুঁজি এৰি দিম কোনোবা বেংকত গৈ পৰি থাকিব কাৰোবাৰ নামত টকা নাপাব চৰকাৰৰো ক্ষতি ছাত্ৰসকলৰো ক্ষতি মই ভাবোঁ সেই দিশত আমাৰ অধ্যক্ষসকল আৰু অলপ সজাগ হ'ব